উৰিয়েম ঘাটত পিষ্টলসহ এজনক আটক। আটক কৰা লোকজন উৰিয়েম ঘাট মুগাপাৰা গাঁৱৰ নগেন খাকলাৰী বুলি জানিব পৰা গৈছে। আটক কৰা লোকজনৰ পৰা চীনত নিৰ্মিত 1.32 পিষ্টলসহ এটা মেগজিন, এটা 7.65 AM সক্ৰিয় এমিউনিশ্যনসহ দুটা মোবাইল জব্দ কৰে আৰক্ষীয়ে। উৰিয়ামঘাট আৰক্ষীয়ে 12/2020 US 25-1B নম্বৰৰ ধাৰাত গোচৰ ৰুজু কৰি অধিক তথ্যৰ বাবে তদন্ত অব্যাহত ৰাখিছে। সৰুপথাৰৰ পৰা উদীপ বৰাৰ ৰিপৰ্ট, দ্য তিনিচুকীয়া টাইমছ।